নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জব ডট ইনফলৈ। বন্ধুসকল, নটিফিকেশ্যন আহিছে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা। এইটো হৈছে শ্বৰ্ট নটিফিকেশ্যন, প্ৰকাশ পাইছে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা। ভিডিঅ'টো আৰম্ভণিতে কৈ দিছোঁ বন্ধুসকল, এইটো হৈছে শ্বৰ্ট নটিফিকেশ্যন। ইয়াত এডুকেশ্যনেল কোৱালিফিকেশ্যন, কেটেগৰী ৱাইজ ভেকেঞ্চি, বয়স ইত্যাদি উল্লেখ কৰা নাই। এই সকলোবোৰ জানিবলৈ কাৰণে আপোনালোকে অপেক্ষা কৰিব লাগিব ফুল নটিফিকেশ্যন অহালৈ। ফাৰ্ষ্ট পষ্টৰ নাম হৈছে এগ্ৰিকালচাৰ এক্সটেনশ্যন এচিষ্টেণ্ট, পষ্ট টোটেল আছে 1581টা। পষ্টৰ কাৰণে পে স্কেল হ'ব 14,000-60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 6,200 টকা। নেক্সট পষ্টৰ নাম হৈছে জুনিয়ৰ এচিষ্টেণ্ট হেডকোৱাৰ্টাৰ, পষ্টটোত আছে 47টা, পে স্কেল হ'ব 14,000-60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 6,200 টকা। নেক্সট পষ্টৰ নাম হৈছে জুনিয়ৰ এচিষ্টেণ্ট ডিষ্ট্ৰিক্ট, পষ্টটোত আছে 153টা, পে স্কেল হ'ব 14,000-60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 6,200 টকা। নেক্সট পষ্টৰ নাম হৈছে ষ্টেনোগ্ৰাফাৰ, পষ্টটোত আছে পে স্কেল 14,000-60,000 আৰু আপোনালোকৰ গ্ৰেড পে 6,200 টকা। ষ্টেনোটাইপিষ্ট পষ্টটোত আছে 5টা, ইয়াৰে ইংলিছৰ কাৰণে আছে 4টা, আছামিজৰ কাৰণে আছে 1টা, পে স্কেল 14,000-60,500 টকা আৰু গ্ৰেড পে 6,200 টকা। নেক্সট ইলেক্ট্ৰিচিয়ান পষ্টটোত আছে 4টা, ইয়াৰে পে স্কেল হ'ব 14,000-60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 6,200 টকা। পি আই এফ আই এফ এছ কম্পিউটাৰ পষ্টটোত আছে 24টা, পে স্কেল 14,000-60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 6,200 টকা। নেক্সট পষ্টৰ নাম হৈছে মেকানিক জুট, পষ্টটোত আছে 6টা, পে স্কেল হ'ব 14,000-60,500 টকা আৰু গ্ৰেড পেটো অলপ কম 5,600 টকা। নেক্সট গ্ৰেড ফ'ৰ পষ্টটোত আছে 9টা, পে স্কেল আপোনালোকৰ হ'ব 12,000-35,000ৰ ভিতৰত আৰু গ্ৰেড পে 3,900 টকা। ভিডিঅ'টোৰ আৰম্ভণিতে কৈছিলোঁ এইটো হৈছে শ্বৰ্ট নটিফিকেশ্যন, অপেক্ষা কৰোঁ ফুল নটিফিকেশ্যন অহালৈ, য'ত আমি আলোচনা কৰিম এডুকেশ্যনেল কোৱালিফিকেশ্যন, কেটেগৰী ৱাইজ পষ্ট কিমান আছে, বয়স কিমান বিচাৰিছে, সকলোবোৰ এই নটিফিকেশ্যনতে উল্লেখ কৰিছে। এই পষ্টসমূহৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব অনলাইন গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটৰ পৰা। আপোনালোকে কৰিব পাৰিব অনলাইন এপ্লাই, এপ্লাই ষ্টাৰ্ট ফেব্ৰুৱাৰীৰ পৰা, মানে অহাকালিৰ পৰা, আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 13 মাৰ্চ। বন্ধুসকল, মুকলি কৰা হৈছে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং ৱেবছাইট চাকৰিৰ বাবে, য'ত আপোনালোকে এক্সাম ৰিলেটেড ইছ্যুসমূহৰ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ, ডাউনলোড কৰিব পাৰিব প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ, শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্ট আৰু ফটো, চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ। আজিয়ে কৰক নিজকে ৰেজিষ্টাৰ্ড examhotspot.in-ত, লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো পাব, তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা আমাৰ examhotspot.in-ৰ ৱেবছাইটত যাব পাৰিব। এই শ্বৰ্ট নটিফিকেশ্যনটো চাবলৈ ভিজিট কৰক জব ডট ইনফ'ৰ অফিচিয়েল ৱেবছাইট job.info.com, লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লগতে ভিডিঅ'ৰ শেষতো পাব, তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা এই শ্বৰ্ট নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। অপেক্ষা কৰক ফুল নটিফিকেশ্যন অহালৈ, আমি সকলোবোৰ আলোচনা কৰিম। ভিডিঅ'টো সৰ্বে ধন্যবাদ। জয় আই অসম।